ৰাজ্যত এতিয়াও অব্যাহত আছে কয়লা চিণ্ডিকেট। ভুৱা নথিপত্ৰত চলিছে কয়লাৰ গাড়ীসমূহ। মাৰ্গাৰিটা কয়লা চিণ্ডিকেটত আৰক্ষী জড়িত থকাৰ গুৰুতৰ অভিযোগ। ডিগবৈত নিশা অবৈধ কয়লা ভৰ্তি ট্ৰাকক লৈ উত্তপ্ত পৰিস্থিতি। এয়া আপোনালোকে চাওক, সম্পূৰ্ণ অবৈধ কয়লা গাড়ী। এয়া একদম ডাবল লাইনত কয়লা গাড়ী গৈ আছে, প্ৰত্যেকখন কয়লা গাড়ী গৈ আছে, একদম শ শ কয়লাৰ ট্ৰাক গৈ আছে। আমি ৰাজপথত তেওঁলোকক অৱৰোধ কৰিছিলোঁ, কিন্তু তেওঁলোকে আমাৰ অৱৰোধ নামানি প্ৰশাসনৰ সহযোগত প্ৰশাসনৰ মানুহ আহি আমাক লাঠি চাৰ্জ কৰিছে। ডিগবৈ 38 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাক্তন আলফা যুৱ সমাজ আৰু কেইবাটাও সংগঠনে পথত নিশা অবৈধ কয়লাভৰ্তি ট্ৰাক জব্দ কৰোঁতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। পাই আছোঁ, সমগ্ৰ ৰাইজ ওলাই আহিব লাগে এই অবৈধ কয়লা ট্ৰাকসমূহৰ বিৰুদ্ধে। অবৈধ কয়লা ট্ৰাক আমি কেতিয়াও যাবলৈ দিব নোৱাৰোঁ। অসমৰ সম্পদ আমি লুণ্ঠন কৰিব দিব নোৱাৰোঁ। গতিকে সমগ্ৰ ৰাইজ ওলাই আহিব লাগে, আমাক লাঠি চাৰ্জ কৰা হৈছে। নিশা শ শ কয়লা ভৰ্তি ট্ৰাক আবদ্ধ। দুজনমান কয়লা মাফিয়াই উপস্থিত হৈ লম্ফজম্ফ কৰিছিল যদিও ট্ৰাকসমূহ মুকলি কৰি নিবলৈ সক্ষম নহ'ল। কয়লা মাফিয়া সফল নোহোৱাৰ পিছত আহিল তিনিচুকীয়া জিলা আৰক্ষী প্ৰশাসন। তিনিচুকীয়াৰ আৰক্ষী সংগঠনৰ যুৱকসকলক লাঠি চালনা কৰি খেদি কয়লাৰ ট্ৰাকবোৰ যাবলৈ দিয়ে। ৰাইজ ওলাই আহক, ইয়াত গোটেই শ শ অবৈধ কয়লা ট্ৰাক এইফালৰ পৰা নিবলৈ আহি আছে আৰু এইসমূহ কয়লা ট্ৰাক ইতিমধ্যে লৈ গৈছে। তেওঁলোকক আমি বাধা দিব পৰা নাই, আমি বাধা দিবলৈ আহিছিলোঁ, কিন্তু তেওঁলোকে আমাৰ বাধা নেওচি তেওঁলোকে প্ৰশাসনৰ সহযোগত, খুদ এছপিৰ সহযোগত তেওঁলোকে এই অবৈধ কয়লা ট্ৰাকসমূহ নি আছে। পদিনিশালৈকে শ শ ট্ৰাক পথ চোৱাৰ গৈ আছিল। আপোনালোকে আমাৰ গোটেই পুলিচ আহিছে, গোটেই পুলিচ প্ৰশাসনে চেণ্ডিকেট কৰি তেওঁলোকে অবৈধ কয়লা গাড়ীসমূহ পঠিয়াই আছে। আমি আজি ডিগবৈ ৰাজপথত এনেদৰে প্ৰতিবাদ কৰি ওলাই আহিছিলোঁ। আমি কমেও 20 জনমান ল'ৰা আছিলোঁ, কিন্তু কাৰো কথা ভ্ৰূক্ষেপ নকৰি তেওঁলোকে এনেদৰে নি আছে। আজি 2-3 দিনৰ আগৰ পৰা এই চিণ্ডিকেটটো খুলিছে। কাৰ ছত্ৰছায়াত এই চিণ্ডিকেট খোলা হৈছে এইটো আমি সবিশেষ তথ্য গম নাপাওঁ, যদিও আজি 2 দিনৰ পৰা কিন্তু ধাৰাসাৰ ৰূপত ডিগবৈ ৰাজপথেদি মাৰ্ঘেৰিটা লিডুৰ পৰা অবৈধভাৱে সৰবৰাহ কয়লা সৰবৰাহ হৈ আছে। আৰু এই অবৈধ কয়লা গাড়ীবিলাকত কোনো নথিপত্ৰ নাই, অভাৰলোড আছে সম্পূৰ্ণ। তেওঁলোকে অবৈধভাৱে এই কয়লাখিনি অসমৰ বহিৰাজ্যলৈ, অসমৰ বাহিৰলৈ এই সম্পদসমূহ তেওঁলোকে নি আছে। গতিকে আমি যোৱাকালি যুৱ সমাজ, আমি প্ৰাক্তন আলফা যুৱ শক্তি ঐক্য মঞ্চই আৰু মৰাণ সভাৰো তাত সদস্য আছিলে উপস্থিত, আৰু দুটামান সংগঠনৰ, আমি নামটো পাহৰি গৈছোঁ যদিও, দুটামান সংগঠনৰ তাত মানুহ উপস্থিত আছিলে। গতিকে সকলোৱে আমি গোপনাৰী ডিগবৈ মাকুম ৰোডৰ গোপনাৰী অঞ্চলত আমি উক্ত ট্ৰাকসমূহ আমি জব্দ কৰোঁ। প্ৰশাসনৰ মানুহ আহিছিল, প্ৰশাসনৰ মানুহে আমি যেতিয়া কয়লা গাড়ীসমূহ ৰাজপথত ৰখাই দিওঁ তেতিয়া প্ৰশাসনৰ মানুহ আহি আমাক লাঠি চাৰ্জ কৰিছে। 2 এজন আমাৰ সতীৰ্থ নেতৃত্বত হৈছিলে, প্ৰশাসনৰ নেতৃত্বত কোন আহিছে সঠিক আমি গম পোৱা নাই, যদিও অফিচাৰসকল নিশ্চয়কৈ এছ পি থাকিব লাগিব তাত, যিহেতু কয়লা ইমান ডাঙৰ এটা চিণ্ডিকেট হৈছে, ইয়াত এছ পি নিশ্চয় জড়িত থাকিব লাগিব, প্ৰশাসনৰ মানুহ জড়িত থাকিব লাগিব, চৰকাৰী বিভাগীয় মানুহ জড়িত থাকিব লাগিব। গতিকে তেওঁলোকৰ ছত্ৰছায়াতে আমি ভাবিছোঁ, তেওঁলোকৰ ছত্ৰছায়াতে এই কয়লা চিণ্ডিকেটটো আৰম্ভ হৈছে। সাংসদ প্ৰদ্যুৎ বৰদলৈ পূৰ্বৰ দৰে এইবাৰ কয়লাৰ চিণ্ডিকেটৰ ক্ষেত্ৰত নীৰৱ ভূমিকা পালন কৰাত কয়লা মাফিয়াৰ বুজাবুজি কৰিলে বুলিও সংগঠনৰ কৰ্মীসকলে অভিযোগ উত্থাপন কৰিছে। প্ৰদ্যুৎ বৰদলৈ, তেওঁ যিহেতু এজন সাংসদ, তেওঁ এই ক্ষেত্ৰত যথেষ্ট কৰণীয় আছে। তেওঁ যদিও নগাঁৱৰ সাংসদ, তেওঁৰ নিজৰ জন্ম ঠাই মাৰ্ঘেৰিটা, তাতে এটা বৃহৎ কয়লা চিণ্ডিকেট হৈ আছে। তেওঁ এই ক্ষেত্ৰত মাত মাতক যিদৰে অনাগত দিনত যেনেদৰে মাত মাতিছিল আৰু এই এতিয়া বৰ্তমান কেনেদৰে খুলিবলৈ পালে, তেওঁ যদি সক্ৰিয় ভূমিকা পালন কৰিছিল, তেওঁ এই চিণ্ডিকেট খোলাত তেওঁ গম নাপায় নেকি? গতিকে তেওঁক আমি অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ, দাবী জনাইছোঁ, তেওঁ যাতে এই কয়লা চিণ্ডিকেটৰ ওপৰত মাত মাতি এই চিণ্ডিকেটটো পুনৰ বন্ধ কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট ভইচ।